নমস্কাৰ আজি আপোনালোকৰ বাবে কেইটামান কন্ট্ৰাকচন লৈ আহিছো যি কেইটা কন্ট্ৰাকচনৰ বিষয়ে আপোনালোকে হয়তো কেতিয়াবা কৰবাত নিশ্চয় শুনিছে যদি আপুনি ইংলিশ মুভি এদি চাই তেনে ক্ষেত্ৰত আপুনি ডেফিনেটলি শুনিছে আপুনি ডেফিনেটলি শুনিবলৈ পাইছে যে Watcha, Hafta, Hasta, Gana, Dono, Lemme, Gimme, Wanna এনে ধৰণে আপোনালোকে বিভিন্ন কন্ট্ৰাকচন শুনিবলৈ পায় এই কন্ট্ৰাকচনবোৰ আমি কেতিয়া ব্যৱহাৰ কৰিম কি অৰ্থত ব্যৱহাৰ কৰিম সকলোখিনি আজি আপোনালোকক কম এই ভিডিওটোৰ জৰিয়তে গতিকে ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাওক হেকলৈকে চালে আপোনালোকে ইয়াৰ প্ৰত্যেকটো কন্ট্ৰাকচনৰ বিষয়ে জানিব পাৰিব আৰু আপোনালোকক এইখিনিতে এটা কথা জনালো আপোনালোকে যেতিয়া ক্যাজুৱেল কনভাৰসেচন কৰে ক্যাজুৱেল কনভাৰসেচনৰ ক্ষেত্ৰতে এই কন্ট্ৰাকচনবোৰ ব্যৱহাৰ কৰিব যদি আপুনি কোনবা এজন অফিচাৰৰ লগত আপোনাৰ বছৰ লগত বা আপোনাৰ টিচাৰৰ লগত ফৰ্মেল কনভাৰসেচন কৰি থাকে তেনে ক্ষেত্ৰত আপুনি কেতিয়াও Gana, Wanna, Gimme, Lemme এনে ধৰণৰ কন্ট্ৰাকচন ব্যৱহাৰ কৰিবলৈ যত্ন নকৰিব গতিকে যেতিয়া আপুনি বন্ধু বান্ধৱী বা আপোনাৰ ফ্ৰেন্ড সাৰ্কেলৰ মাজত ক্যাজুৱেল কনভাৰসেচন কৰি থাকে তেনে ক্ষেত্ৰত এই কন্ট্ৰাকচনবোৰ ব্যৱহাৰ কৰিব আৰু ফৰ্মেল কনভাৰসেচনৰ মাজত এই কন্ট্ৰাকচনবোৰ ইউজ নকৰিব সো আহক এতিয়া ভিডিওটো আৰম্ভ কৰো তো ফাৰ্স্ট কন্ট্ৰাকচনটো কি চাওক Watcha Watcha আপোনালোকে হয়তো বৰ্ডত নিশ্চয় দেখিছে Watcha Watcha কি কন্ট্ৰাকচন হয় কিহৰ কন্ট্ৰাকচন হয় Watcha কন্ট্ৰাকচন হয় what are you What are your contraction hoy Watcha so what are your contract kori jete ami kau tete ami kau Watcha hoyto apnaloke movie edit nishoy hunibole paise so Watcha hol what are your contraction so আপুনি যদি এটা বাক্য কয় what are you doing মই ইয়াত দুটা সেন্টেন্স লিখিছো what are you doing আৰু what are you talking তুমি কি কৈ আছা তুমি কি কৰি আছা সো এই বাক্য দুটা যদি আমি what are you doing to contraction কৰি দিও what are you to আমি যদি contraction কৰি দিও তেতিয়া আমি কম Watcha doing what are you doing বুলি নকৈ আমি ক'ব পাৰো Watcha doing যদি আমি এই বাক্যটো চাওক what are you talking তুমি কি কৈ আছা সো এই what are you to যদি আমি Watcha কৰি দিও তেতিয়া আমি কম Watcha talking মানে what are you talking to what are you to আমি contraction কৰি Watcha বুলি কলো আৰু এই বাক্যটো what are you doing to আমি what are you to contraction কৰি Watcha বুলি কলো সো আমি কলি যে Watcha doing Watcha talking আপুনি কি কৰি আছে আপুনি কি কৈ আছে সো তেনেকুৱা ক্ষেত্ৰত আমি what are you কন্ট্ৰাক্ট কৰি আমি Watcha বুলি ক'ব পাৰো সো আপোনালোকে ক্যাজুৱেলত ইউজ কৰক ফৰ্মেলত ইউজ নকৰিব এটা সব নেক্সট কন্ট্ৰাকচনটো কি এইটো আপোনালোকে হয়তো বৰ্ডত নিশ্চয় দেখিছে DUNNO means dono কিহৰ কন্ট্ৰাকচন আপোনালোকে জানেনে dono হল আপোনাৰ do not know don't know বা do not know যেটো কন্ট্ৰাকচন হেই কন্ট্ৰাকচনটো কোৱা হয় dono so মই যদি এটা বাক্য কওঁ I don't know him মই তেওঁক চিনি নেপাওঁ সো মই বাক্যটো কৈছো যে I don't know him মই তেখেতক চিনি নেপাওঁ সো বাক্যটো চাওক I don't know him আপুনি মোক সুধিছে do you know him মই কৈছো যে I don't know him সো মই যদি এই don't know to contraction কৰি কৈ দিও তেতিয়া মই ক'ব পাৰো যে I don't know him so এই don't know আপোনালোকে হয়তো নিশ্চয় মুভি এডিট নিশ্চয় শুনিবলৈ পায় যে don't know বুলি নকয় I don't know মই নাজানো do you know where he is I don't know মানে মই নাজানো সো তেনেকুৱা ক্ষেত্ৰত আমি don't know to contraction কৰি don't know বুলি ক'ব পাৰো এতিয়া সম আমি নেক্সট কন্ট্ৰাকচনটো হল Gimme হদায় ফৰ্ম হয় give me ৰ পৰা give me to আমি যেটা ছুটি কৰি কওঁ বা কন্ট্ৰাকচন কৰি কওঁ তেনে ক্ষেত্ৰত আমি ক'ব লাগে Gimme সো আপোনালোকে ৰিটেন ইংলিশত কেতিয়াও ব্যৱহাৰ নকৰিব বা ফৰ্মেল ইংলিশত কেতিয়াও ব্যৱহাৰ নকৰিব সো আপোনালোকে অকল স্পোকেন ইংলিশ বা ক্যাজুৱেল কনভাৰসেচনতহে এনে ধৰণৰ কন্ট্ৰাকচন খিনি ব্যৱহাৰ কৰিব সো Gimme আপোনাৰ ফৰ্ম হৈছে give me contraction কৰি Gimme বুলি কোৱা হয় সো এটা সব দুটা মানে एग्जांपल লিছো एग्जांपल কেটা চাওক সো প্ৰথম বাক্যটো কি কৈছে give me a glass of water মানে মোক এগিলাস পানী দিয়া সো আমি স্পষ্টকৈ কৈছো যে give me a glass of water সো এই যেটো give me আছে এই give me টো আমি contraction কৰি ক'ব পাৰো যে Gimme সো আমি যদি কওঁ give me a glass of water সো এই বাক্যটো চাওক এই give me a glass of water means give me a glass of water so next sentence চাওক কি কৈছে give me a hand এই বাক্যটো এই give me টো আমি যদি gimme কৰি দিও আমি ক'ব পাৰো যে give me a hand মানে মোক অকমান সহায় কৰা so give me a
hand. So শুনিবলে ভাল লাগে, শুনিবলে ভাল লগাৰ কাৰণে আমি give me ৰ ঠাইত gimme ক'ব পাৰো. So আমি ক'ব পাৰো যে give me a glass of water, give me a glass of water, give me a hand, give me a hand. এনে ধৰণে আমি give me ৰ হলনি gimme বুলি আমি কনভাৰসেচনত ইউজ কৰিব পাৰো. এতিয়া চাও আমি নেক্সট কন্ট্ৰাকশন টো হল লেমি. সো লেমি কেনেদৰে ফৰ্ম হয়? সো আপোনালোকে জানিব লাগিব লেমি বুলি কোতে লেমিৰ কিহেৰে ফৰ্ম হৈছে. সো লেমি সদায় ফৰ্ম হয় let me. সো let me টো যদি আমি কন্ট্ৰাক্ট কৰি কওঁ বা কন্ট্ৰাকশন কৰি কওঁ তেনেকুৱা ক্ষেত্ৰত আমি কওঁ লেমি. সো let me ৰ কন্ট্ৰাকশন হল লেমি. সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে, এক্সাম্পল দুটা চাওক. সো ফাৰ্স্ট এক্সাম্পল কি কৈছে let me see it, let me see it মানে এইটো মুক চাবলৈ দিয়া, let me see it মানে এইটো মুক চাবলৈ দিয়া. সো let me see it টো আমি যদি কন্ট্ৰাক্ট এই let me টো কন্ট্ৰাক্ট কৰি দিও তেতিয়া আমি ক'ব পাৰো লেমি. সো আমি ক'ব পাৰো যে লেমি. সো সব বাক্যটো সব কেনে ধৰণে কম let me see it, let me see it. যদি মই কন্ট্ৰাক্ট কৰি কওঁ তেতিয়া কেনে ধৰণে কম মই কম যে let me see it, let me see it. সো let me see it বা let me see it দুইটা একেই হয়. সো কনভাৰসেচনত আমি লেমি ইউজ কৰিব পাৰো. সো এটা নেক্সট সেন্টেন্সটো চাওক. নেক্সট সেন্টেন্সটো কি কৈছে she let me go, she let me go তাই মোক যাবলৈ দিছিল. সো এটো পাস্ট টেন্সৰ বাক্য. সো she লগত আমি let ইউজ কৰিছো. লেটৰ তিনিটা ফৰ্মে একেই থাকে. সো she let me go তাই মোক যাবলৈ দিছিল. সো এই let me টো যদি মই কন্ট্ৰাক্ট কৰি দিও তেতিয়া মই কম যে she let me, she let me go, she let me go, she let me go. সো মানে তাই মোক যাবলৈ দিছিল. সো আমি বাক্যটো ক'ব পাৰো যে she let me go, she let me go তাই মোক যাবলৈ দিছিল, she let me go, she let me go. আমি এনে ধৰণৰ বাক্যখিনি ক'ব পাৰো. এটা সক নেক্সট কন্ট্ৰাকশনটো এই কন্ট্ৰাকশনটো আপোনালোকে ডেফিনেটলি শুনিছে. এই কন্ট্ৰাকশনটো হল gonna. সো gonna কেনে ধৰণে ফৰ্ম হয়? সো gonna ফৰ্ম হয় going to. যেতিয়া আমি going to টো শর্ট কৰি কওঁ তেনে ক্ষেত্ৰত আমি কওঁ gonna. সো এই going to টো যেতিয়া আমি কন্ট্ৰাকশন কৰি কওঁ তেতিয়া আমি কওঁ gonna. সো আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে. সো ফাৰ্স্ট এক্সাম্পলটো কি কৈছে I am going to play match, I am going to play a match মই এখন ম্যাচ খেলিম. সো নেক্সট সেন্টেন্সটো কি কৈছে চাওক he is going to propose to her, he is going to propose her হি তাইক প্ৰপোজ কৰিব. সো এই দুইটা বাক্যতে আমি গোইং টু ইউজ কৰিছো. সো চাওক এই গোইং টুৰ কন্ট্ৰাকশন হল এই gonna. সো এই গোইং টুৰ ঠাইত আমি gonna বুলি ক'ব পাৰো. আমি ক'ব পাৰো যে gonna. সো আমি কম যে I am gonna play a match, I am gonna play a match মই এখন ম্যাচ খেলিম. সো I am going to play a match নকয় মই কৈছো যে I am gonna play a match, I am gonna play a match. সো নেক্সট সেন্টেন্স চাওক. নেক্সট সেন্টেন্সটো কি কৈছে he is going to propose to her, he is going to propose her. সো এই going to ঠাইত আপুনি যদি কয় gonna সো আপুনি ক'ব যে he is gonna propose her, he is gonna propose her. সো he is gonna propose her মানে হি তাইক propose কৰিবলৈ আছে. সো সেন্টেন্স দুটো চাওক কি কৈছে I'm gonna play a match, I'm gonna play a match and the next sentence is he's gonna propose her, he's gonna propose her. এনে ধৰণে আপোনালোকে gonna ইউজ কৰিব পাৰে. এটা চাওক নেক্সট কন্ট্ৰাকশনটো হল wanna কেনেদৰে ফৰ্ম হয়? wanna সদায় ফৰ্ম হয় want to. I want to বুলি ক'লে আমি wanna ক'ব পাৰো. want to ৰ কন্ট্ৰাকশন হল wanna আৰু এটাৰ কন্ট্ৰাকশন হল wanna সেইটো হল want a. সো আমি যদি want a বুলিও কওঁ want a বা want to এই দুয়োটাৰে একেটা কন্ট্ৰাকশন সেইটো হল wanna. সো আপোনালোকৰ বাবে চাৰিটা এক্সাম্পল আছে. want to ৰ দুটা, want a ৰ দুটা আছে. সো আপোনালোকে এই এক্সাম্পল কেইটা চালে সহজে বুজি পাব. সো ফাৰ্স্ট সেন্টেন্সটো চাওক কি কৈছে do you want to have it, do you want to have it তুমি এটো খাব বিচাৰা নে? তেনেকুৱা ক্ষেত্ৰত মই বাক্যটো কৈছে do you want to have it, do you want to have it. সো এই বাক্যটো যদি মই এই want to যেটো কন্ট্ৰাকশন আছে want to টো আমি যদি কন্ট্ৰাক্ট কৰি কওঁ মই যদি কওঁ wanna সো মই কেনেদৰে কম do you wanna have it, do you wanna have it, do you wanna have it এনে ধৰণে আমি ক'ব পাৰো. এটা চাওক নেক্সট সেন্টেন্সটো কি কৈছে I want to এইটো সব বাক্যটো চাওক I want to go, I want to go মই যাব বিচাৰো I want to go. সো এই want to টো যদি আমি এই wanna লগত কন্ট্ৰাক্ট কৰি দিও বা সৰি এই want to যদি আমি কন্ট্ৰাকশন কৰি দিও তেতিয়া আমি wanna কম. তেতিয়া আমি কেনেদৰে কম আমি কম যে I wanna go, I wanna go, I wanna go means I want to go. এটা সব 3 নম্বৰ সেন্টেন্সটো কি কৈছে I want a cup of tea, I want a cup of tea এই want a. সো এই want a টো আমি এই want a টো আমি কন্ট্ৰাকশন কৰিলে কি বুলি কওঁ wanna. সো আমি ক'ব পাৰো যে I want a cup of tea, I want a cup of tea এই want a আমি কন্ট্ৰাকশন কৰি কলো I want a
cup of tea. It is next sentence to ki koise I want to. So baikyo to oh sorry, I want a laptop. I want a laptop. Moi eta laptop bicharo. I want a laptop. এই বাক্যটো যদি আমি কন্ট্রাকশন কৰি কওঁ তেতিয়া আমি কেনেদৰে কম আমি কম যে I want a laptop. I want a laptop. I want a laptop. It means I want a laptop. It is how next contraction to whole gata. So G O T T A gata. A gata hodai form hoy have got to. এই গটাটো ফর্ম হয় হদায় have got to. এই have got to আমি কন্ট্রাকশন কৰি গটা বুলি ক'ব পাৰো বা আমি have got a. So have got a বা have got to এই দুইটা কন্ট্রাকশন কৰি আমি গটা বুলি ক'ব পাৰো আমি have got to নকৈ গটা ক'ব পাৰো have got a নকৈ আমি গটা বুলি ক'ব পাৰো so gata so এই গটাটো কেনেদৰে ইউজ হয় so বাক্যটো চাওক so first sentence চাওক কি কৈছে I have to go now মোৰ এতিয়া যাব লাগিব I have to go now এই বাক্যটো got নাই কিন্তু এই বাক্যটো চাওক I have to go now এই বাক্যটো এনেদৰেও ক'ব পাৰো I have got to go now মই এতিয়া যাবই লাগিব so বাক্যটোৰ মিনিংত কোনো চেঞ্জ হোৱা নাই মই যাব লাগিব I have to go now I have got to go now মই যাব লাগিব so মিনিং একেটাই থাকিলে কিন্তু আমি এই বাক্যবোৰত আমি got ইউজ কৰিব পাৰো so যেতিয়া আমি got ইউজ কৰো I have got to go now হৈ গল so I have got to go now so a have got to ঠাইত আমি ক'ব পাৰো I gotta go now so আমি ক'ব পাৰো যে I gotta go now মানে I have got to go now so I have got to go now নকৈ মই কৈছো I gotta go now so এটা next sentence চাওক next sentence কি কৈছে you have to cook food তোমাৰ ভাত বনাব লাগিব বা তুমি ভাত বনাব লাগিব সো তেনেকুৱা ক্ষেত্ৰত আমি বাক্য কৈছো you have to cook food সো have to যেতে ইউজ কৰো বাক্যবোৰত এই বাক্যটো চাওক আমি have to ইউজ কৰিছিলো এই বাক্যটো আমি have to ইউজ কৰিছো সো যিবোৰ বাক্যত আমি have to ইউজ কৰো হে বাক্যবোৰত আমি go to ইউজ কৰিব পাৰো আমি ক'ব পাৰো যে have got to ক'ব পাৰো আমি have to নকৈ have got to ক'ব পাৰো সো বাক্যটো আমি কৈছো যে you have got to cook food সো এই বাক্যটো আমি ক'ব পাৰো যে gotta so আমি ক'ব পাৰো যে you gotta cook food তুমি ভাত বনাব লাগিব so এই have got to আমি কন্ট্রাকশন কৰি gotta বুলি কলো আমি বাক্যটো কলো যে you gotta cook food so it is of next sentence কি কৈছে I have a laptop so ইয়াৰ আগৰ ভিডিওটাত মই আপোনালোকক কৈ আহিছিলো এইবোৰ কথাৰ বিষয়ে so I have a laptop অৰ ঠাইত আমি ক'ব পাৰো I have got a laptop বাক্যটোত কোনো মিনিংৰ চেঞ্জ হোৱা নাই I have got a laptop মোৰ এটা ল্যাপটপ আছে I have a laptop মোৰ এটা ল্যাপটপ আছে দুইটা মিনিং একে so আমি got to ইউজ হে কৰিছো সেন্টেন্সটোত so এটা চাওক I have got a laptop এই have got a laptop এই got a টোৰ ঠাইত আমি ক'ব পাৰো gotta so আমি বাক্যটো ক'ব পাৰো যে I got a laptop মোৰ এটা ল্যাপটপ আছে so আমি বাক্যটো ক'ব পাৰো যে I have a laptop মোৰ এটা ল্যাপটপ আছে বুলি ক'ব পাৰো আমি ক'ব পাৰো যে I have got a laptop মোৰ এটা ল্যাপটপ আছে I got a laptop যেতিয়া আমি বাক্যটোত have got ইউজ কৰিলো তেতিয়া আমি কন্ট্রাকশনত কলো gotta so আমি বাক্যটো কলো I got a laptop মোৰ এটা ল্যাপটপ আছে এতিয়া আমি next contraction to হল hafta আপোনালোকে স্ক্ৰিনত নিশ্চয় দেখিছে hafta হদায় ফর্ম হয় have toৰ পৰা so have to যেতিয়া আমি কন্ট্রাকশন কৰো have to যেতিয়া ছুটি কৰি আনো বা ছুটিকে ক'বলৈ যত্ন কৰো তেতিয়া আমি কওঁ hafta so আপোনালোকৰ বাবে দুটা এক্সাম্পল আছে এক্সাম্পল দুটা আছে so first sentence কি আছে I have to meet her so বাক্যটো ভালদৰে শুনিব মই have to কেনেদৰে কৈছো মই কৈছো যে I have to meet her second sentence কি কৈছে I have to বাক্যটো চাব হা I have to go দুইটা আপোনালোকক অকমান স্পিডত কৈ চাবলৈ যত্ন কৰক আপোনালোকক কৈ চাবলৈ যত্ন কৰক I have to meet her so second sentence কৈছো I have to go so a have to almost a hafta টোৰ হৈতে শুনিবলৈ একেই হৈ পৰে so তেতিয়া আমি কওঁ have to নকৈ আমি এইটো কওঁ hafta I have to go but আমি ক'ব পাৰো I have to meet her so first sentence to আমি have to ঠাইত ক'ব পাৰো I have to meet her so second sentence to আমি ক'ব পাৰো I have to go so এনেদৰে আমি have to হলনি hafta উচ্চাৰণ কৰিব পাৰো
আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বিভিন্ন কন্ট্ৰাকচনৰ বিষয়ে জানিব পাৰিলে আৰু প্ৰত্যেকটো কন্ট্ৰাকচনৰ বিষয়ে বুজিব পাৰিলে আপোনালোকৰ যিবিলাক কেজুৱেল কনভাৰসেচন হয় কেজুৱেল কনভাৰসেচনত এনে ধৰণৰ বিভিন্ন কন্ট্ৰাকচন আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কিন্তু মনত ৰাখিব আপোনালোকে ফৰ্মেল কনভাৰসেচনত কেতিয়াও এনে ধৰণৰ কন্ট্ৰাকচন ব্যৱহাৰ নকৰিব যদি ভিডিঅ'টো ভাল পালে প্লিজ ভিডিঅ'টো লাইক কৰিব শেয়াৰ কৰিব আৰু মোক কমেন্ট কৰি জনাব আপোনালোকৰ অন্য কোনো কন্ট্ৰাকচনৰ বিষয়ে জানিব লগা আছে নেকি যদি চেনেলটো এতিয়াও সাবস্ক্ৰাইব কৰা প্লিজ সাবস্ক্ৰাইব কৰিব অল নোটিফিকেশন অন কৰি লব অল নোটিফিকেশন অন কৰিলে আপোনালোকে মোৰ আপকামিং ভিডিঅ'খিনিৰ নোটিফিকেশন সময়মতে পাব সো থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ'